কি কওকছো এতিয়া আমাৰটো গুৰখা মানু গৰুৰ কাম কৰিব জানে এতিয়া ভাস্কৰ দহাল খিৰাই থাকিলে কিবা গাখীৰ উলাব নেকি তাক নিজে এতিয়া দানাই খুৱাই থাকিব লাগিব গোশালাত ৰাখিব লাগিব হয়নে নহয় গণেশ কছাৰীটো গোশালাত থাকিব লাগে এতিয়া কাৰণ গাখীৰটো নোলাই গাখীৰ কোনে দিব পাৰে খালি ট্ৰেক্টৰে গাখীৰ দিব পাৰে আজি আৰু বেলেগে গাখীৰ দিব নোৱাৰে ট্ৰেক্টৰ পদুম হাতী দিল্লীত কাৰ চৰকাৰ বিজেপি দিশপুৰত কাৰ চৰকাৰ বিজেপি আজি যদি তামোলপুৰত মেডিকেল দিব পাৰে আজি যদি আমাৰ ইয়াতে ৰাস্তা দুগুণ কৰিব পাৰে পাগলা দিয়াৰ ওপৰত দলং কৰিব পাৰে জিলা কৰিব পাৰে কোনে কৰিব পাৰিব হাতী ট্ৰেক্টৰ আৰু পদুম ফুল মই কৈছোঁ মই চি এম থাকি এই কাম কৰি দেখুৱাব লাগিব নহ'লে মই চি এম থকাৰ কোনো ভেলু নাই নহ'লে যোনে তোনে চি এম হৈ থাকিব পাৰে কোনো ভেলু নাই মই এইকাৰণে ৰেচনৰ দোকানীক মাতি আনি 143 টকা কমিশ্যন কৰি দিছোঁ কোনো আপত্তি নাই এতিয়া আৰু এইবিলাক টকা পইচা কোনো পলিটিকেল লিডাৰেও নাপায় কোনো মানুহে নাপায় অকল সিহঁতি মন মৰ্জিত খাই আছে গৰীব মানুহ কাৰণে এই অসমত দুখীয়া মানুহৰ ওপৰত অত্যাচাৰ বন্ধ হ'ব লাগিবই মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোছ জে বি এল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়েৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885